তার আমাৰ পাম মিশনাৰী আছে গৰু সৰু পোহা সব আছে মানে মোৰ বাকী লাগে তো আপোনালোকে কেতিয়াও মানে কথা ৰেডি এতিয়া তো লঞ্চ হোৱা নাই লঞ্চ হ'ব আৰু ব্যৱহাৰিক কামটো চলি আছে আচ্ছা এটা ডিফাৰেন্স কি মই আপোনালোকক কওঁ না এই ইঞ্জিনটোৰ এই ইঞ্জিনৰ পৰা এই কিলাৰ হয় যিটো পাৱাৰ যায় সেই পাৱাৰটো চেণ্ট্ৰেলি নাযায় চাইডৰ পৰা যায় যদি বাৰৰকে ওপৰ হয় আমি যিটো ৰটাৰী মাৰি থাকো সেই ৰটাৰীটো আমি আৰু বহল কৰি ল'ব পাৰোঁ কিন্তু সেই কথাটো দোকানীয়ে আপোনাক নকয় আপুনি ক'ব লাগিব যে কোম্পানীৰ লগত আপোনাক যোগাযোগ কৰক এইটো বহল কৰিব পাৰে সেইটোৱে মানে চবতকৈ সুবিধা চাইড পাৱাৰ যিটো পাৱাৰ টিলাৰ থাকে আৰু এইটোৰ চবতকৈ সুবিধাটো হৈছে ই দ কৰিব পাৰে ই যিমান দ কৰিব পাৰে ই ইমান দ নকৰে বুজিব যে মোক বোলে ইমান হৰ্চ পাৱাৰৰ হলে মোক কৈছে তো সেই হৰ্চ পাৱাৰৰ ভিত্তিত আপোনালোকে মেচিনটো কিনিব বা কাৰোবাক কিনিবলৈ ক'ব বুজি পাইছে এই কথাটো মানে মই আপোনালোকক কেলৈ উলিয়াইছোঁ এইটো মানে এতিয়া মানুহৰ এটা বিৰাট এটা চৰ্চাৰ বিষয় হৈ গৈছে মানে এতিয়া গুৱাহাটী যোৰহাট নগাঁও গোলাঘাট বহুত জেগা তেজপুৰ এইবিলাকত অলৰেডি আহিছে মানে মেচিন তো সস্তা এইটোকে এইটোকে সস্তা ডেফিনেটলি এইটোকে সস্তা হ'ব আৰু সস্তা হোৱাৰ লগে লগে মানুহবিলাক মানে আকৰ্ষণ হৈছে যে এইটো কিনিম নেকি ছাৰ কি কৰোঁ এইটো কিনিম নে এইটো কিনিম মানে খেতিটো ভীষণ কষ্ট খেতি মানে কষ্ট হয়নে ন সেইকাৰণে কষ্টৰ কাৰণে মানুহ নাযায় আজিকালিতো কষ্ট কৰিব আজিকালি ন কষ্ট কম কষ্ট বেছি উপাৰ্জন কৰিব পৰাটো এইটো আচল কথা হয়নে ন সেইটোতো আৰু মই যদি কওঁ নাই নহয় নহয় জানো মানিব কোনোতো নামানে কম কষ্টত যিমান বেছি কাম কৰিব পাৰোঁ বেছি পইচা ঘটিব পাৰোঁ সেইটোৱেতো আমাৰ কাৰণে ভাল হয় নাই মেচিন ব্যৱহাৰ কৰিলে আমাৰ যিটো কষ্ট সেই কষ্টটো কম মই আপোনালোকক এনেকুৱা কথা কওঁ আমি এনেকুৱা জেগালে আমাৰ এটা আমি স্কিম মই এটা স্কিম চলাওঁ ফাৰ্ম মেচিনাৰী তো আমি মানে মেচিনটো যেতিয়া ডেমনষ্ট্ৰেট কৰিছোঁ সেই মানুহজনে মানে স্কুটিৰ কাৰণে পইচা গোটাইছে স্কুটিৰ দামটো আপোনালোকে চবেই জানে স্কুটি এটা কিমান পইচা লাগে সত্তৰ আশী হাজাৰ অঁ আৰু এক লাখৰ ওপৰেও আছে আমাৰ মেচিনটো দেখাৰ পিছত সি মোক কৈছে বোলে ছাৰ মই আৰু স্কুটি নিকিনো এই মেচিনটোৱে কিনিম কেহেনি মানে বেঙেনা খেতি কৰ মেচিনটো দেখা নহয় যিটো মেচিন লৈ গৈছিলো আমি সি মোক কৈছে বোলে ছাৰ মই এইটো কিনিম এই মেচিনটো আপুনি মোক ক'ত পায় কিমান কেনেকৈ কি কি আছে হেৰিটো কৰক কথাটো সেইটো মানে আপুনি নিজৰ কথাটো আপোনাৰ প্ৰায়ৰিটিটো কি তাৰ প্ৰায়ৰিটি হৈছে যে সি কৈছে যে মই এইটো মেচিন কিনিলে মোৰ তিনি বছৰৰ দামটো খাই ল'ব পাৰি গম পালানে তিনি বছৰৰ দামটো খাই ল'ব পাৰি যিটো কি মেচিন লগাব সেইকাৰণে সেই মেচিনটো কিনি পেলাই স্কুটি দি কিনি পেলাই মেচিনটো কিনিছে সেইকাৰণে সেই বস্তুটো আপোনালোকে চাব কথা দেই তাৰপিছত ষ্টেটাছৰ ইছ্যু আছে ধৰক কাৰোবাৰ আপুনিও খেতি কৰে তেওঁ খেতি কৰে তেওঁৰ এটা পাৱাৰ ডিলাৰ আছে তেওঁ পাৱাৰ ডিলাৰ নাই তেওঁ মনতে ভাবি দিব ইয়াৰ খেতি বেলেগ মই তেওঁ অকণমান মনতে বেয়া পাব হয় নহয় এইটো ছ'চিয়েল ইছ্যুজ এইটো ভেৰি ইম্পৰ্টেণ্ট আজিকালি ছ'চিয়েল ইছ্যুবিলাকে আচল ইছ্যু বুজিছে নাই দৈহিক শ্ৰম শৈহিক শ্ৰমটো বাদ দিয়ক আচল ইছ্যু সেইবিলাকে কোনোবা এটা গাড়ী চলায় কোনোবা এটা মটৰচাইকেল চলায়
কিন্তু ভাই গাড়ি চলাতো বহুত পয়সা আছে বহুত ভাল বহুতকে ভাল লাগিলে এইটো যিয়ে নহ সি খাটাৰা গাড়ি চলাওক কিন্তু মানে সি ভাবি লওক তো সেইটো কাৰণেও মানে মেচিনটো বহুত জৰুৰী হৈ গৈছে মানে আপুনি নিজকে সন্তুষ্ট কৰিব লাগিব ছ'চিয়েলিও আপুনি নিজকে সন্তুষ্ট কৰিব লাগিব তাৰপিছত আছে ইনক্ৰিজ পাৰ্টিচিপেশ্যন অফ ওমেন আমি যিহেতু পাৰ্টিচিপেট কৰাব লাগিব এতিয়া কৰিব লাগিবই এতিয়া যিটো যুগ আহি আছে লাহে লাহে আপোনালোকে এটা প্ৰশিক্ষণ লৈ গৈছে কিন্তু আপোনালোকে আপোনালোকৰ মাইকী মানুহবিলাকক শিকাব লাগিব শিকাব লাগিব আৰু বেছি দিন নাই তেওঁলোকো ইনভল্ভ হ'ব লাগিব তেওঁলোক নিজে আটাইকামে নহ'লেও জানিব লাগিব যে এইটো মেচিন এনেকৈ চলে এইটো কাম এনেকৈ কৰে সেইটো জানিব লাগিব আৰু জানে বহুতে তাৰপিছত আমি ক্ৰপিং ইনটেনচিটি এইটো গম পাইছে আমি এটা খেতি দুটা খেতি বহাই যাব লাগিব সেইবোৰ কাৰণ হ'ব এইটো আমি ভালে নাপাওঁ প্রাইম মুভারটা কোনটা তাতে দুটো পার্ট থাকে ভালোরে যদি চাই তাহলে দুটো পার্ট আছে জেনারেটর যেটা মানে আমি তেল ঢালো ইলেকট্রিসিটি বানাই তাতে দুটো পার্ট আছে কি অল্টারনেটর এটা হচ্ছে অল্টারনেটর আর আনটা ইঞ্জিন স্যার এই কারণে ইঞ্জিনটা প্রাইম মুভার সেই জন্য আমি বলছি যে প্রাইম মুভারটা কে সেটা আপনি ভালোভাবে বুঝে নিতে হবে এখানে পাওয়ার টিলারের ইঞ্জিন ইজ দ্য প্রাইম মুভার ইংলিশ ডাইরেকশন যাতে মানে দুটো প্রয়োগ করে গরু থাকবে পারে আর হাল বাই যাবে সব ই আগলেও যায় হাল বাই যায় দুটো কাম করে হয় না It is also known as walking type. You know, push kahi double lagaya hai. Walking type tractor bhi tha. You know, yeh company bhi aapko ekman smart hai sir. Kahan ki koi sir seat lagaya hai sir. Dekhi sir, wohi jo power tiller dekhi sir. Wohi jo power tiller to dekhi sir. Haan, wohi jo power tiller to ekhan lagaya hai sir. Kaya mara kiye kahan jeno walking type to jeno riding type to dekhi sir. Wohi jo, ja, wohi ja. Yeh mein push kahi double lagaya hai. Wohi jo. Hai na? তারও কথা আছে এইবোৰ সব পাৱাৰৰ কথা তাৰ মানে কি মই আপোনাক কওঁ শুনক কোম্পানীবিলাকৰ কেনেকুৱা মানে মই টুপি বুলি নকওঁ মানে কি আৰু কাহিনী বিজনেছ কৰিছে আমিতো বুজি পাব লাগিব আমাৰ কিটো কামৰ কাৰণে কৰোঁ আমি যিটো পাৱাৰ টিলাৰ ব্যৱহাৰ কৰোঁ সেই পাৱাৰ টিলাৰটো যিটো পাৱাৰ সেই পাৱাৰটো আমি পূৰা পাৱাৰ ইউজ নকৰোঁ পূৰা পাৱাৰ ইউজ নকৰোঁ গম পালেনে কেলে নকৰোঁ সেইটো মোক কৈ আছো কেলে নকৰোঁ আপোনালোকে ভাবকচোন বাৰু সেইকাৰণে তেখেতে কি কৰিছে অ মানুহটোক চিট লাগে চিট এটা দিলে কি আছে পাৱাৰ আছে সিটো এটা মানুহ দুটা মানুহ উঠাই লৈ যাব পাৰিব কাৰণ ইমান পাৱাৰ আছে বুজি পালে নাই সেইকাৰণে এইবোৰ মানে কি এটা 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 মানে আপোনাৰ চুইটনাৰ বুলি কয় এটা মিঠাই দি আছে মিঠাই দি আছে আপুনি মিঠাই খাই আছে লৈ লৈ আপুনি এইটোতে ভবা নাই যে এইটোৱে আপোনাক কি টুপি দি আছে কথাটো চাবলৈ গ'লে মানে তেনেকুৱা আপুনি বস্তুটো বুজিব লাগে মই কৈ আছো আপোনাৰ কি আপোনাৰ পাৱাৰ টিলাৰ মানে বস্তুবিলাকে আজি এজন আমাৰ এজন অহা কথা আছে বি এছ চি পাৱাৰ টিলাৰৰ তেখেত কিবা এটা কাৰণে আহিব নোৱাৰে তেখেত থকা কাৰণে হয়তো মই ইমানটা ক'ব নোৱাৰোঁ কিন্তু কথাটো সেইটোৱে মই বি এছ চি বুলি কোৱা নাই বি এছ চি উপকা বহুত আছে কোম্পানী হৰেক ৰকমৰ কোম্পানী আছে আচ্ছা ইয়াতে এই কিটা চারিটা মেইন বস্তু আপনি ধরুন মেইন ক্লাচ ট্রান্সমিশন গিয়ার্স ক্লাচ আর এটা মেইন ক্লাচ তো হচ্ছে যেটা গাড়িটোর মোশন দিয়ে মানে আগলে যায় আর এটা হচ্ছে আমি গাড়িটোর অ্যাটাচ করব মানে রোটারি টু সলভ করব আর এটা রোটারি হয় না তো আপনারা এইটা এগুলো মই ইয়াতে দেখাও যে তেওঁলোকে প্ৰেক্টিকেলি দেখাব কেনেকৈ ক্লাছটো ইয়াতে মানে দুটা ক্লাছ থাকে ট্ৰেন্সমিশ্যন চিষ্টেম দুটা থাকে এটা হৈছে ট্ৰেন্সমিশ্যন গিয়েৰ
steering of power. And I can tell you about the movement, movement of power. But I thought it's a tilling of power. Tilling of power. Right. But the main function of a clutch and a power tiller to transmit engine power to the transmission gears. Or I thought it's a to make power transmission gradual and smooth. But smooth ke jare ami power transmission to engine of power. Sokala dibo paru, nohole rotor dibo paru. Neutral dibo paru. Protomote rotor eito dibo paru, tarpisot sokalo dibo paru. Tarpisot amar clutch thake, jor gari kon goi ase. Power tiller er apnaloke gutei structure tu sabo, tar ojon tu agfale thake. Hoyne na, pisfale na thake. Etia sei ojon tu jetia agfale thake, seitu jodi apnar ghurabo lage, apnar kokal bhangi jabo. সেইকাৰণে তেওঁলোকে কি কৰিছে চাইড ক্লাচ দি দিছে যে চাইড ক্লাচ মাৰি দিয়ে সেই চকাটো নচলা হৈ যায় ইটো চকা চলে ই লাহে লাহে টাৰ্ণ লৈ কথাটো বুজিছেনে বুজিছে বুজি পাইছে কনচেপ্টটো কেনেকৈ আনিছে এই কনচেপ্টটো একচুৱেলি পাৱাৰ টিলাৰে আনিছে এই আগতে ট্ৰাক বাছ যিবোৰ মানে এতিয়াও ট্ৰাক বাছবিলাকৰ পিছফালে এটা এই যে ঢোলটো যে থাকে সেই ঢোলটো কি জানে না ট্ৰাকৰ বা বাছৰ হা ক্ৰাউন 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 টু কি বুলি কয় ক্ৰাউন টু যত থাকে তে আছে সিস্টেম টু কি বুলি কয় আৰু ডিফারেনশিয়াল সিস্টেম ডিফারেনশিয়াল সিস্টেম ডিফারেনশিয়াল সিস্টেম টু কেনে পা যে এটা গাড়ি যদি এনেকে গৈ থাকে ই যদি টার্ন লবলা হয় এনেকে এই গাড়িটো এনেকে গৈ যায় এনেকে টার্ন হৈছে তো টার্ন লবে এই চকাটো কম ঘূৰিব লাগে এইটো চকা বেছি ঘূৰিব সেইটোৱেই ডিফারেনশিয়ালৰ কাম ই এইটো চকা কমকৈ ঘূৰাই দিয়ে এইটো চকা বেছিকৈ ঘূৰাই দিয়ে আৰু যদি একেধৰণে চকাটো ঘূৰাই আহি পাল্টি মাৰি দিয়ে সেই ফাককৈ পাল্টি মাৰি দিব নোৱাৰে চকাপ কিন্তু এনেকৈ যদি টাৰ্ণ লৈ দিয়ে আৰু যদি তাত ডিফাৰেঞ্চিয়েলকৈ কাম কৰা নাই বা ডিফাৰেঞ্চিয়েল নাই আপুনি ধৰি লওক গৰু গাড়ীকেইটা পাল্টি কেনে মাৰে সেইকাৰণে মাৰে তাত ডিফাৰেঞ্চিয়েল নাই নহ'লে কি কেতিয়াও নামাৰে পাল্টি গৰু গাড়ী পাল্টি মাৰিব পাৰিব কেতিয়াও নামাৰে পাল্টি গৰু গাড়ী পাল্টি মাৰে অকল ডিফাৰেঞ্চিয়েল চিষ্টেম নাই কাৰণে তাত পাল্টি মাৰে মানে যিহেতু এটা কমকৈ চলাব লাগে এটা বেছিকৈ চলাব লাগে সেইটোকে ইহঁতি কি কৰিলে ইহঁতি এইটো ক্লাচত দি দিলে ক্লাচত দি দিয়ে মানে কি কৰিলে ইহঁতৰ ওজনটো যে আগফালে ওজনটো আগফালে কাৰণে এইটো যদি আপুনি মাৰে একদম কমাল যাব সেইকাৰণে তেহেঁতি লাহে লাহে এটা ক্লাচ দি দিলে ক্লাচটো দি দিয়াৰ লগে লগে এইটো ৰৈ গ'ল এই ফালটো ৰৈ গ'ল এই ফালটো বেছিকৈ ঘূৰিলে আৰু যে বেছিকৈ ঘূৰিলে ই অট'মেটিকেলি টান লৈ গুচি গ'ল এইটো সোঁহাতে যদি টান ল'ব লাগে এইটো টানি দিয়ক বাওঁতে টান লাগে এইটো টানি দিয়ক আসল কথাটো কি বুঝলে না কথাটো যিমান দূৰ পৰি যাওঁ এইবিলাকতো আপোনালোকক দেখাওঁ যে ধৰক চাম ট্ৰাভেল ট্ৰাভেল আৰু মানে আমাৰ যিটো মেইণ্টেনেঞ্চ মেইণ্টেনেঞ্চৰ ট্ৰেইনিং তো আপোনালোকৰ যি যিবোৰ মানে সাধাৰণতে যিবোৰ প্ৰব্লেম আহে আমি জানো সাধাৰণতে যিবোৰ প্ৰব্লেম আহে আপোনালোকে কাইলৈ এটা যদি নিজাববীয়া এটা গেৰেজ খোলে বা ধৰক আপোনালোকৰ ক'ৰবাত আপোনালোকে চাকৰি কৰে আপোনালোকে চাৰ্টিফিকেট লৈ যাব এতিয়া আৰু আমাৰ ইউনিভাৰ্চিটি চাৰ্টিফিকেট যেতিয়া লৈ যাব আপোনালোকৰ এটা ৰেপুটেশ্যন কেনে লৈ যাব তো আমিও সেইটো বিচাৰোঁ যে আপুনি এই বস্তুটো মানে ভালকৈ কামটো কৰক আৰু কাইলৈ যদি আপোনাৰ কিবা এটা ডাউট হৈছে আমালৈ ফোন কৰিব নহ'লে না যে কৰিম নজৰে আমি নাথাকিব পাৰোঁ কিন্তু আপোনালোকে ফোন কৰিব এতিয়া আমি ফোন কৰিলে এই ৰঞ্জিত ঘোষৰ নম্বৰ লৈ যাব আমাৰ নম্বৰ লৈ যাব আমাৰ নম্বৰ লৈ গ'লেও একো কথা নাই কিন্তু আমি ফাৰ্মাৰ লগতে নাপাওঁ সদায় খালি পৰিচয়টো দিব যে মই এনেকৈ আমুকৰ ট্ৰেইনিং কৰিছিলোঁ কৰিমগঞ্জৰ পৰা আহিছিলোঁ তেতিয়া আমাৰ মনত পৰি যাব নহ'লেতো আমি বহুত মানুহ লগ পাই যাব সেইকাৰণে মানে সেই আপোনালোকে সদায় সেইটো চাব এতিয়া ধৰক এইবোৰ যদি তেল আহি যায় ক্লাচটোৱে কাম নকৰে ক্লাচটো মানে কি লাগি ধৰে মানে তো এইটো আমি চেপা কৰিব লাগে পেট্ৰল দি চেপা কৰিব বা কিবা চেপা কৰিব ড্ৰাই কৰিব শুকান কৰি দিব তাৰপিছত আহে এইটো লাইনিংটো ক্ষয় যায় বোন লাইনিং তো আমি ৰিপ্লেচ কৰিব লাগে ৰিপ্লেচ দিব লাইনিং তাৰপিছত আছে আমাৰ স্প্ৰিং টেনশ্যনটো কেতিয়াবা চাফিচিয়েণ্ট নাথাকে মানে স্প্ৰিংটো দুৰ্বল হৈ যায় যিটো স্প্ৰিংটো মানে আপোনালোকে ক্লাচ প্লেটটো দেখিব এনেকৈ মেল খাই যায় এটা স্প্ৰিং থাকে তো স্প্ৰিংটোৱে ভালকৈ নেখেলে আৰু যে স্প্ৰিংটোৱে নেখেলে তো এইটো মানে কাম নকৰা হৈ যায় মানে আপোনালোকে চাইডটো দিব ই ভালকৈ নুঘূৰিব এনেকৈ এনেকৈ থাকিব তাৰমানে কি হৈছে স্প্ৰিংটো বটল আপুনি চাওক
আপনার ডাক্তার টাইম হয়তো আপনার তাহলে কোম্পান গেলে আপনার বেমারটা চাব লাগবে এই মেশিনটার কি বেমার হয়েছে কোম্পানে না এইটা মানে মানে আপনার বেমার আর প্রতিকার কি বেমার হয়েছে তার প্রতিকারটা কি করব তারপর ওয়াটার ইনসাইড দ্য ক্লাস এটু খুব ভালো যেহেতু আমার ধান খেতির সময় পানির খুব নামিটা পাওয়া হয় তো এইটু হলে ড্রাইট এন্ড ওয়াইপ এইটুটো মেইন আর খুব সাধারণ কথা চাবলে গেলে মানুষের এখন গাত পানি লাগিলে ভরি পানি লাগিলে আমি মহাই কিন্তু মেশিনের যেটা পানি লাগি যারা কমাই যায় আমি একো মুছিবলে পাবলে যাই আর সেইটোৱে বেমারটা বাহাই দিয়ে গম পালে না যেনে এটা খা লাগিলে মানুহে কয় যে এইটো ভাল হয়ে যাবে এই কিবা নাৰ্জিপুৰৰ হেৰি হয় তাৰপিছত মানে কি আৰু পিছত দেখিলে এইটো বহুত ভাল নহয় এতিয়া গৰম তো সেইটো তাৰপিছত পুৱৰ এডজাষ্টমেণ্ট অফ দি ক্লাছ ক্লাছৰ মানে এটা ফ্ৰী প্লেট থাকিব লাগে ফ্ৰী প্লেট তো ফ্ৰী প্লেটো আছে নাই এইটো চাই ল'ব লাগে এইটো আমাৰ যিবোৰ কোম্পানী যিবোৰ হেৰি গ'ল এই জিঅ'ৰ এটা নেটৱৰ্ক এটা কৰা যদি দি আছে জিঅ' জিঅ' লাগিব মানে ৱাইফাইটো তোমার জিও জিও